Ne diyeceğim? Tamam. কানেকশ্যনৰ ব্যৱস্থা কৰিছিলে, তিনিদিন মাত্ৰ পানী পোৱা গ'ল, পানী ৰাইজে পাব নোৱাৰিলে, কোনো ইলেক্ট্ৰিকৰ ব্যৱস্থা নাই, আৰু তাৰ যিকেইটা মটৰ আছিলে মটৰৰ ব্যৱস্থা নাই। ৰাইজৰ উপকৃত হলেহেঁতেন, খোৱা পানীৰ পৰা আমাৰ বহুত কষ্ট হয়। আজিলৈকে এতিয়া 25 বছৰ পাৰ হৈ গ'ল, এই ৱাটাৰ পাম্পৰ পৰা পানী দুনি খাবলৈ সুবিধা দিয়া নাই, আমি দুখিত। চৰকাৰক অনুৰোধ জনাইছো যে খোৱা পানীৰ ব্যৱস্থা কৰি দিবলৈ অনুৰোধ জনাইছো চৰকাৰক।